হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। মোৰ এইটো বন্ধু সৰুকালৰ মুস্তাক, আৰু আজি আমি আহিছোঁ সাই বাবা টেম্পল, VIP ৰোড, গুৱাহাটী। আৰু এইটোৱে ভিডিঅ' বনাইছোঁ, চাওক। আৰু আমি অলপমান ফুৰোঁ, আপোনালোকে আহকচোন, আমি অলপমান ফুৰোঁ। এয়া হৈছে মেইন আপোনাৰ সাই টেম্পল। মানুহবিলাক আজি বেছি নাই, এনে ৰবিবাৰে মানুহবিলাক বহুত বেছি আহে। আৰু এয়া চাওক, মানুহবিলাক আহি আছে। আৰু ইফালে চাওক, সেইপিনে ভোগ আৰু আৰতি, সেইবিলাক মন্দিৰৰ চাকি দিয়াবিলাক তাত জ্বলাই, মমবাতি যি হয় মানুহে যেনেকুৱাকৈ জ্বলায়। বাছ আহকচোন, আমি অলপ এইখিনি কৰোঁ। আৰু সকলো ধৰ্মৰ মানুহ এই মন্দিৰত আহিব পাৰে। ইয়াত কোনো হেৰি নাই, ইয়াতে হিন্দু, মুছলিম, খ্ৰীষ্টিয়ান, শিখ, ইছাই, আপোনাৰ বুদ্ধিষ্ট, সকলোৰে কাৰণে মন্দিৰ। আৰু বহুত ধুনীয়া পৰিৱেশ মন্দিৰটো চাওক। এটা বস্তু লক্ষ্য কৰিবলগীয়া হ'ল যে মন্দিৰটো বহুত ধুনীয়াকৈ সুসংগঠিত ৰূপত নিৰ্মাণ কৰা হৈছে। আমি নিম যোনটো গছ চাওঁ, এইটো পৰা আনিছে, শিৰদিৰ পৰা আনিছে, য'ত মেইন আশ্ৰমটো আছে। এইটোৱে হৈছে নিম গছ। আৰু এইফালে আমাৰ মন্দিৰৰ এটা ঠাই আছে, ধুনীয়া ধুনি এইটো। লাইটটো দিয়া নাই, আহক আৰু ওচৰৰ পৰা দেখাওঁ আপোনালোকক। চাওক, সাই বাবাতে আছে, সাই বাবাৰ কাৰ চিফ চিনেৰে এইফালে সোঁফালে যাবৰ কাৰণে দেখুৱাই দিয়া হৈছে। আমি বৰ্তমান এতিয়া আমি ৰাতি হৈছে কাৰণে আমি তেওঁলোকক দেখাব পৰা নাই। বিভিন্ন ধৰণৰ ফুল, ধুনীয়া ফুল আছে, বাট ইয়াতে এন্ধাৰ কাৰণে বস্তুবিলাক ভালদৰে ভিজিবল হোৱা নাই। কিন্তু এইটো এটা মানে আপোনাৰ চাগে ইয়াতে সেই কৰে নেকি, মান এয়া চাওক, ইয়াতে কিবা জুই ধৰা নিচিনাকৈ কৰে আৰু, কিবা নিয়ম আছে, আমি নাজানো বেছি। এইখিনি আপোনাৰ ধুনীয়া ঠাই, ফুৰিবলৈ ভাল। আপোনালোকে ফেমিলিৰ লগত আহিব পাৰে, বন্ধুৰ লগত আহিব পাৰে, খুব ধুনীয়া। আমি জাষ্ট ওপৰত যোৱা নাই, বাহিৰে বাহিৰে আমি ফটোবিলাক উঠাই আছোঁ। আৰু এইফালে আপোনাৰ মন্দিৰৰ পিছফাল, এইখিনি পিছফালৰ এৰিয়া য'ত আপুনি দেখিছে, খুব ধুনীয়া। এইফালেৰে উঠি যাব পাৰে। আৰু এইটো হৈছে আপোনাৰ বাগিচা আৰু ফুলনি, আৰু আপোনাৰ এইটো মন্দিৰৰ পিছফাল আপোনালোকে দেখা পাইছে। আমি সেইফালেৰে যাম নে এইফালে মন্দিৰৰ ঠাই, এইটো আপোনাৰ ইনভাৰ্টাৰে হ'ব চাগে ন, যিটো জেনেৰেটৰ, এয়া ট্ৰান্সফৰ্মাৰ, মন্দিৰৰ নিজৰ ট্ৰান্সফৰ্মাৰ। আহকচোন, আপোনালোকে ইভিনিং টাইমত ইয়াতে আহিব পাৰে, বহুত ধুনীয়া জেগা আৰু খুব সুন্দৰ ঠাই, ভাল লাগে, এনে ফুৰি ভাল লাগে। আৰু এইটো পিছফালৰ গেট, আমি এইফালে পাতিব পাৰিম, পিছফালৰ গেট।
2012 চনত স্থাপন কৰা হৈছিলে আৰু তাৰ আগত এইখিনি জেগা ডেভেলপ হোৱা নাছিলে। যেতিয়াৰ পৰা ইয়াত মন্দিৰটো স্থাপন কৰা হ'ল, ওচৰে পাঁজৰে বহুত ডাঙৰ ডাঙৰ বহুত মানুহ আহি বিল্ডিংবিলাক বনাইছে, অলপ ডেভেলপ হ'ল আৰু এতিয়া বহুতো ইয়াতে ধাৰ্মিক লোকসকলৰ আগমন ঘটে, সদায় হাজাৰ হাজাৰ মানুহৰ আগমন ঘটে। এইটো আপুনি ৰাস্তাটো চাব পাৰে, খুব ধুনীয়া ৰাস্তা, বহুত ধুনীয়াকৈ বনাইছে। আপুনি যদি নাৰেঙ্গীৰ ফালৰ পৰা আহে তেনেহ'লে 6 মাইল পোৱাৰ আগত যিখন হোটেল ডিংগাৰ বাওঁফালে আছে, আমি তাৰ কাষেৰে যিটো ৰাস্তা সোমাই আছে সেইটো ৰাস্তাৰে আহিলে আপুনি এই শিৰিডিৰ মন্দিৰটো পাব। ভাল ঠাই, আপুনি ফেমিলিৰ লগত আহিব পাৰে। এইখিনি হ'ল ফুলনি, আমি এতিয়া ভিতৰত যোৱা নাই, জাষ্ট বাহিৰে বাহিৰে আপোনালোকক দেখাই আছোঁ। এইটোৱে হৈছে মেইন মন্দিৰ আপোনাৰ। দিনত আহিলে আপোনালোকে অলপ দেখিলেই হয়, কিন্তু এতিয়া ৰাতিৰ কাৰণে কিছুমান বস্তু ভিজিবল নহয় আৰু। ইয়াতে আপোনাৰ ধাগাবিলাক বান্ধি দিয়া হয় মনোকামনাবিলাক পূৰণ কৰা হয় মন্দিৰৰ ফালে গ'লে। ভিতৰত জোতা চেণ্ডেল খুলিব লাগে। ইপিনে আহা, এইখিনি দেখাই দিওঁ। ইপিনে দোকান আছে, মানে আপোনাৰ যিবিলাক সত্য সাই বাবাৰ মন্দিৰত আহি শ্ৰদ্ধালুখিনিয়ে বস্তু দিব বিচাৰে এইখিনিৰ পৰা ল'ব পাৰে। এইখিনি ঠাইতে বস্তুবিলাক পোৱা যায়। আৰু আমি এতিয়া আগৰ স্থানতে আহি পাইছোঁ, অলপমান ইয়াতে এনে বহিছোঁ। আহক আমি অলপ ডাইৰেক্ট কথা পাতোঁ। বহুত ধুনীয়া পৰিৱেশ, গধূলিৰ সময়খিনি ইয়াতে থাকি বহুত ভাল লাগে। মোৰ মানে সৰু ভাইটি ইয়াতে আহিয়ে থাকে। আজি মই প্ৰথমবাৰ ভাইটিৰ লগত আহিছোঁ আৰু মোৰ সৰুকালৰ বন্ধুৰ লগত আহিছোঁ। আৰু ইয়াতে অলপমান ভাইটি কোৱাচোন এই নিয়মবিলাক। নিয়ম মানে ইয়াত 8:30 পৰা 8:30 তাৰে মাজৰ সময়খিনি ইয়াতে আৰতি দিয়ে। তো আৰতি সময়খিনি বহুত ভাল লাগে, সেই সময় চোৱাখিনি। বাকী আজি কাটি দিব এখন কোৱাচোন ইয়াৰে নিয়মখিনি কোৱা, কেনেকুৱা কি, মানুহ কোনটো সময়ত আহিলে ভাল আৰু যিখিনি নিয়মখিনি কৈ দিয়া। ইয়াত ইভিনিং টাইমটো চবতকৈ বেষ্ট হয় আৰু, মৰ্ণিং টাইমো আহিব পাৰি, কিন্তু ইভিনিং টাইমত ইয়াৰ লাইটনিং ডেকৰেশ্যন সেইবোৰ চাই বহুত ভাল লাগে মন্দিৰৰ, যিহেতু আপোনালোকে ইয়াত দেখা পাই আছে। আৰু 8:00 পৰা 8:15 ইয়াত আৰতি দিয়ে। সেই আৰতি সময়ছোৱাত সেই যোনটো এটা প্ৰেয়াৰ হয়, এটা গীত হয় ভগৱানৰ গীত, সেই বহুত ভাল লাগে। সেইখিনি সেইখিনি ঠাই আপোনাৰ মানে তোমাৰ এই ঠাইখিনিত কি কৰা হয়? সেইখিনি ঠাইত ধূপ জ্বলায়, তাতে ধূপ আৰু চাকি জ্বলায় বাবাক আৰতি দিয়াতে। আৰু বস্তুখিনি ইয়াতে কিনিব পাৰি ন? ইয়াতে ধূপ চাকি ইয়াতে ল'ব পাৰি। এনে জেনেৰেলি আটাইতকৈ কম মানে এই কিমান টকাত মানে এইটো পায়, মানে কি মানে ৰেঞ্জবিলাক কেনেকুৱা? ৰেঞ্জবোৰ সেনেকুৱা একো নাই, চাকি ঘিৰ চাকি আছে, তেল দিয়া চাকি আছে, সেনেকুৱা ঘিৰ চাকি ল'লে 10 টকা আৰু তেল দিয়া চাকি ল'লেও সেনেকুৱাই প্ৰাইচটো। আদাৰ নকৰে ফুলখিনিৰ পৰা আপোনাৰ ফুল আমাৰ জোতা চেণ্ডেলবিলাক নিব নোৱাৰি, মানে জোতা চেণ্ডেল খুলিব লাগে ফুলখিনি। আৰু মই অলপতে আহি দেখা পাইছোঁ সেইখিনিও এটা জেগা আছে মানে বাহিৰত, সেইটো মানে সেইখিনিতো ৰাখিব পাৰিনি। আৰু ইয়াতে আপোনাৰ দেখিছে পাৰ্কিঙৰ সুবিধাবিলাক আছে, ইয়াতে বাইক পাৰ্কিং হয়। আৰু এইখিনি সন্মুখত আপোনাৰ দেখিছে গাড়ীবিলাক পাৰ্ক কৰা হয়। ইয়াতে পাৰ্কিঙৰ কাৰণে পইচা নাই? নাই নাই, ঠিক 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 আছে, ভালে। মন্দিৰটোৰ অলপ সিফালে গ'লে এতিয়া গৈ কিনে আমি চাওঁ, জোতাযোৰ খুলি খুলি জোতাযোৰ এটা খুলি লয়, খুলিটো পচ কৰি লয়। আমি এতিয়া অলপ সেইটো চাই লৈ লওঁ, সেইটো চাইডত ইয়াতে অফিচ হয় আপোনাৰ। এতিয়া মানুহ নাই ইয়াতে, আপোনাৰ মানুহ
অফিচৰ যিখিনি ষ্টাফ আছে সেইখিনিত বহে কিবা আৰু এইটো হৈছে আপোনাৰ হাত মুখ ধুৱে ইয়াতে আপোনালোকে আহিলে ইয়াতে হাত মুখ ধুই ল'ব আৰু এইখিনি হৈছে আপোনাৰ প্ৰসাদ ইয়াতে আমাৰ প্ৰসাদবোৰ বিতৰণ কৰা হয় ইয়াৰ পৰা কিনিবও লাগে ইয়াৰ পৰা আপোনাৰ বিভিন্ন সত্য সাইবাবাৰ মন্দিৰ মানে সাইবাবাৰ মন্দিৰৰ মানে এই আছে মূৰ্তি আছে চ' আপোনালোকে ইয়াতে ধুনীয়া ধুনীয়া বস্তু কিনিব পাব আৰু এইটো হৈছে আপোনাৰ ফুল প্ৰসাদ কিনিব পাৰি ধূপ চাকি চ' ইয়াৰ পৰা আপোনালোকে কিনিব পাৰিব এইটো হৈছে আপোনাৰ মানে চাকি আৰু কি আৰু পূজা কৰা ঠাই এইটো হৈছে চাই পাব পাৰিছোঁ দেখাইছোঁ আৰু কিবা ভুল ভ্ৰান্তি হ'ব পাৰে প্লিজ বেয়া নাপাব ফাৰ্ষ্ট ব্লগ বনাইছোঁ আৰু চেষ্টা কৰিছোঁ আৰু আপোনালোকক যিমান পাৰোঁ দেখুৱাবলৈ এইটো ৰুম হয় চাগে চাই বাবাৰ ৰুম হয় চাগে এইটো এটা সেই হিচাপে ৰাখিছে চ' ইয়াতে আপোনাৰ দেখা পাব আহিলে ধুনীয়া হয় আৰু এইফালে আপোনাৰ ওপৰত গৈ দেখুৱাব পাৰোঁ চেষ্টা কৰিছোঁ আৰু ফুল চাব আপোনালোকে ইয়াতে এনেকুৱা হয় আপুনি দেখা পাব চাই বাবা চাই বাবা মানে মেইন মন্দিৰ ফটোগ্ৰাফি নাই ইয়াতে এলাউ নকৰে চৰি চ' আমি বাহিৰত যাওঁ এয়া মই নামি আহিছোঁ ভিতৰত ফটোগ্ৰাফি এলাউ নকৰে চ' মই গম পোৱা নাছিলোঁ ভুলতে ক'লোঁ চ'ৰি আৰু ইয়াতে মই আহিছোঁ পুনৰবাৰ বহুত ধুনীয়া চাই এইটো বেক ছাইডৰ পৰা দেখা পাইছে এইটো হৈছে আপোনাৰ জেনেৰেটৰ লাইট গ'লে মানে ইয়াত ব্যৱস্থাটো কৰা আছে ইয়াতে কোনো ধৰণৰ ডিষ্টাৰ্ব বা সেইবিলাক নহয় আৰু আপোনালোকে দেখিছে মন্দিৰটো ধুনীয়া হয় আপোনাৰ বেক ছাইড হয় এইফালেও আহিব পাৰে কিন্তু হয় মই মানে মন্দিৰৰ ভিতৰত যাব নোৱাৰোঁ যিহেতু ইয়াৰ পৰা দেখাইছোঁ আপোনালোকৰ এইখিনিত ধুনীয়া ধুনীয়া ফুল মানে বহুত ফুল আছে মই আপোনালোকক দেখুৱাব পৰা নাই ভালদৰে কিন্তু দিনত আহিলে আপোনালোকে দেখা পাব যে বিভিন্ন ধৰণৰ ফুল আছে আৰু ইয়াত ফুল আছে এইটো মেইন মন্দিৰ
ৰুইছে আপোনাৰ মূৰ্তিবিলাক আছে, তাতে থাকাবিলাক আনিব পাৰি আৰু ধূপ কাঠি জ্বলোৱা ঠাই আপুনি দেখিছে কিমান অৱলম্বন চাকি জ্বলাইছে। আমি চাকি বুলি কওঁ অসমীয়াত আৰু হিন্দীত দিয়া বুলি কওঁ। ইয়াতে মানুহবিলাক বস্তুবিলাক কিনি আছে আৰু আপোনালোকক আৰু দেখাব চেষ্টা কৰি ফুৰিছোঁ যিখিনি পাৰোঁ। হাই, যিমান পাৰিছোঁ দেখাইছোঁ, ভুল হ'ব পাৰে, বেয়া নাপাব। ফাৰ্ষ্ট টাইম চেষ্টা কৰিছোঁ, এতিয়া চাওঁ চাই মন্দিৰ। আৰু মোৰ ভাইটি আহিছিল, মোৰ এজন বন্ধু আহিছিলে, বাছ এইখিনি আৰু। আজিলৈকে চাই টেম্পল দেখুৱালোঁ, লাইক শ্বেয়াৰ কৰিলোঁ। আজি ভাবি আমি এতিয়া অলপমান ভোগ সেৱালী আশ্ৰমৰ আৰতি হোৱাৰ পিছত আমি যাম। অ'কে, বাই। আৰু বাকী আপোনালোকৰ আহক, মোৰ বন্ধু হয় সৰুকালৰে, বাকী তোমাৰ কথা কোৱা, যি ক'ব বিচাৰা আৰু যিখিনি যিহেতু লোকেল তেখেতে বহুত কথা জানে আৰু। মানে আমি সৰুতেতো এইবোৰ ঠাইত যেতিয়া মানুহৰ অহা যোৱা নাছিলে তেতিয়াৰ পৰাই আমি এইবিলাক ঠাইত, আৰু তেতিয়া এই ৰাস্তা ঘাটো ইমান ধুনীয়া নাছিলে, লগতে এই ৰাধানগৰত মানে ইমান সেইটো নাছিলে। তাৰপিছত মন্দিৰটো হ'ল, মন্দিৰৰ লগে লগে বহুত ইয়াতে ফ্লেট হ'ল, ৰাস্তাটো ডেভেলপ হ'ল, লগতে আপোনাৰ এই ভি আই পি ৰাস্তাটো বহুতখিনি উন্নতি হ'ল। আগতে ভি আই পি ৰাস্তাটো ইমান ধুনীয়া হোৱা নাছিলে, এইফালে মানুহ নাছিলে, খালি আছিলে প্ৰফেচৰ। তাৰপিছত আপোনাৰ মন্দিৰটো হোৱাৰ লগে লগে মানুহে, আমি চবেই আলোচনা কৰিছিলোঁ যেতিয়া যে জেগাখিনি ডেভেলপ হ'ব, আৰু সেই ভাবামতেই মানে মানুহৰ আজিকালি এতিয়া ইয়াতে সদায় অজস্ৰ ভক্তৰ মানে আগমন ঘটে, বিভিন্ন অঞ্চলৰ পৰা আহে অসমৰ, আৰু গুৱাহাটীৰ লোকেল মানুহখিনি ইয়াত আহেই, আমিও আহোঁ। আজি ব্লকটো আজিহে বনোৱা গ'ল, কিন্তু মন্দিৰ বনোৱাৰ পৰাই দেখা পাইছোঁ, মন্দিৰটো যেতিয়া কনষ্ট্ৰাকশ্যন চলি আছিলে আমি তেতিয়াৰ পৰাই দেখা পোৱা এইটো, গতিকে ভাল লাগে কিবা এটা মানে ইয়াতে আমাৰ এটা অনুষ্ঠান এটা গঢ়ি উঠিছে। মোৰ ভাইটিও আছে, ভাইটি নাই, ঠিক আছে, ভাইটি বিচাৰ নাই, মই আপোনালোক সন্মুখত এই মেইন মন্দিৰটোৰ ভিতৰত মানে ভিডিঅ'গ্ৰাফী এলাউ নকৰে, মই সেইকাৰণে যাব পৰা নাই, ভিতৰত যোৱাও নাই, মই বাহিৰত যিমান পাৰিছোঁ দেখাইছোঁ। আৰু এইটো ৰুমটো গেষ্ট হাউচ তেনেকুৱা, আৰু সেইটোতো দেখিছে নিম যোনটো আপোনাৰ চিৰিৰ পৰা আনিছে, আৰু ইয়াৰে ওপৰত যাব মানে পাৰি, কিন্তু ভিডিঅ' কৰিব নোৱাৰি, এলাউ নকৰে। চ' এইখিনি মোক অকণমান হেল্প কৰি আছে মোৰ ভাইটিয়ে, চৰি এইটো দেখাই দিয়া, এই ধুনী পষ্টাৰটো চাইনটো ধুনী হয়, আৰু আপোনাৰ এয়া বহুত ধৰণৰ মানে আপোনাৰ ফুল আছে, কিন্তু এতিয়া অলপ এন্ধাৰ হোৱাৰ বাবে মই দেখুৱাব পৰা নাই, বিভিন্ন আপোনালোকৰ দিনত আহিলে দেখা পাব নিশ্চয়, কিন্তু ৰাতি হৈছে কাৰণে মই আপোনালোকক দেখুৱাব পৰা নাই। বহুত ধুনীয়া ফুলনি হয়, আমি এতিয়া ফুলনি বুলি কৈছোঁ, কিছুমানে বাগিচা বুলি কয় অসমীয়াত, বুজিব আৰু, এইটোৱে ধুনী য'ত মানে
মানে যজ্ঞ করা হয় মানে মানে আপনার মানে মন্দিরত আরতি হওয়ার পিছত ফুট হিসাবে ব্যবহার করা হয় ইয়ারে ছাইটো। সো এইটোৰ ওপৰত আমি যোৱা নাই আৰু ইয়াৰ পৰা আমি আহিলোঁ, আমি আগুৱাই গৈ আছোঁ। খুব ধুনীয়া আৰু শান্তি পৰিৱেশ, আপোনালোকৰ ফেমিলি বা ফ্ৰেণ্ডৰ লগত নিশ্চয় আহিব, ওচৰত যদি আছে নিশ্চয় আহিব, দূৰত আছে যদিও আহিব। গুৱাহাটী যেতিয়া আহে খুব ধুনীয়া। আৰু এয়া হৈছে ভাইটিহঁতে ওপৰত গৈ, মই ওপৰত যোৱা নাই, এতিয়া লগ বনাইছোঁ যিহেতু। আৰু মই অলপ মানে বন্ধ কৰিছোঁ যিহেতু মই ওপৰত যাম, আপোনালোকে আৰু জানি বুজিছে ওপৰত ভিডিঅ' কৰিব নিদিয়ে, এলাউ নকৰে। চ' মই অলপ পিছত আপোনাৰ লগত আৰু কথা পাতিম। অ'কে, বাই বাই। এয়া আপোনালোকে দেখা পাই আছে, খুব মানে ওপৰৰ পৰা মই দেখাইছোঁ জাষ্ট এইখিনি। আৰু হোৱা আপোনাৰ নিম গছডাল তাত আছে, আৰু হোৱা হৈছে ধুনীৰ যোনটো ছাইনবোৰ্ড। আৰু আপোনাৰ এয়া যে মই গৈছিলোঁ সেইফালে ধুনীটো আছে, য'ত মানে আপোনাৰ যোনটো ছাই হয় সেইটোৱে মাথাত কপালত লগায়। আৰু এই আমি মন্দিৰৰ ওপৰলৈকে গৈ আছোঁ, এয়া মোৰ বন্ধু আহিলে, আমি এতিয়া জাষ্ট যাওঁ। আৰু এয়া হৈছে পিছফালৰ এৰিয়াটো, এয়া হৈছে আপোনাৰ ধুনী, দেখিছে ধুনী। আৰু এইফালে ওলাই যাব পাৰি, আৰু সেইটো পিছফালৰ ৰাস্তা, এইটো ৰাস্তাটো খুব ধুনীয়া। আৰু বাছ এইখিনি বাৰাণ্ডাত আছোঁ, আৰু এই গেট ভিতৰত যাব নিদিব চাগে, সেইকাৰণে মই এইখিনি মোৰ বন্ধুৰ লগত কথা পাতি আছোঁ অলপমান। মধু, আজি আহি কেনে কপালা এটা? বহুত ভাল লাগিছে, মাইণ্ড ফ্ৰেছ, লগতে গধূলিটিও ভাল গ'ল আজি। ইনফেক্ট নতুন বছৰ পৰা মই ক'তো যোৱা নাছিলোঁ, আজি মোৰ ঘৰৰ ওচৰতে হয় মন্দিৰটো, তথাপি মই দেখাই দিব পৰা অহা নাছিলোঁ। এইটো ছাইডত হ'ব, এই ছাইডটোত আছে পিছফালৰ সেইটো এৰিয়া। বন্ধুৰ সৈতে আহিলোঁ, ভাল লাগিলে। সৰুকালৰ কথা বহুত মনত পৰিল, আজি ৰোমাঞ্চন কৰিলোঁ মেমৰিবিলাক। আৰু কলেজ তিন বছৰ বুলি অহা নাছিলোঁ, ক'তো যোৱাও নাছিলোঁ, আজি আহিলোঁ, ভাল লাগিলে। ইয়াত মানে নিমন্দীয়া পৰিৱেশটো সঁচাকেই মনোমোহা, আৰু যিমানে দিন যাব সিমানে মন্দিৰটো ধুনীয়া হৈ আহি আহিব, জেগাখিনি ধুনীয়া হৈ আহিব। খুব যথেষ্ট উন্নতি হৈছে, আপুনি দেখিব পাৰিব, বহুত ডাঙৰ ডাঙৰ বিল্ডিং, বহুত জেগাবিলাক ডেভেলপ হৈ গৈছে। চ' আমি এতিয়া ভিতৰত যাওঁ লগ। Thank you.
সমাপ্ত করো আর আশা করো ভিডিওটা চাই ভাল পালে। মই মানে এই ভিডিও কাট করা নাই আর আনকাট ভিডিও হয় মানে যান পারিছো আনকাট মানে যত অরিজিনাল ভিডিওর অরিজিনাল ভয়েস যোনখিনি আছে সেইখিনিয়ে রাখিছো মানে এডিটিং করা নাই। আশা করো ভাল পাইছে, থ্যাংক ইউ।